চব মই এটো কব খুজিছো যে সিএনএন নেটওয়ার্ক 18ৰ যেটো অপিনিয়ন পুল সেই অপিনিয়ন পুল আৰু জেনেৰেল যেটো এসেসমেন্ট অফ দা পিপল দে আর ম্যাচিং যেনেকে অসমত কৈছে 14টাৰ ভিতৰত 12টা পাব ইলেকশনৰ টিকট দিয়াৰ আগলৈকে কংগ্ৰেছে আমি 12টাতে আছিল টিকট দিয়াৰ পিছত আমি 13টা হৈ গলো বাট 12 আৰু 13ৰ পার্থক্যটো বহুত বেছি নাই সেইকাৰণে মই এইটোকে কম যে অপিনিয়ন পুলস ইজ অলমোস্ট মানুহৰ যিটো ধাৰণা আৰু অপিনিয়ন পুল আর ম্যাচিং এতিয়া বাকী রিজাল্টৰ পিছত চাব লাগিব সব মই এটো কব খুজিছো যে সিএনএন নেটওয়ার্ক 18ৰ যিটো অপিনিয়ন পুল সেই অপিনিয়ন পুল আৰু জেনেৰেল যিটো এসেসমেন্ট অফ দা পিপল দে আর ম্যাচিং যেনেকে অসমত কৈছে 14টাৰ ভিতৰত 12টা পাব ইলেকশনৰ টিকট দিয়াৰ আগলৈকে কংগ্ৰেছে আমি 12টাতে আছিল টিকট দিয়াৰ পিছত আমি 13টা হৈ গলো বাট 12 আৰু 13ৰ পার্থক্যটো বহুত বেছি নাই সেইকাৰণে মই এইটোকে কম যে অপিনিয়ন পুলস ইজ অলমোস্ট মানুহৰ যিটো ধাৰণা আৰু অপিনিয়ন পুল আর ম্যাচিং এতিয়া বাকী রিজাল্টৰ পিছত চাব লাগিব সব মই এটো কব খুজিছো যে সিএনএন নেটওয়ার্ক 18ৰ যিটো অপিনিয়ন পুল সেই অপিনিয়ন পুল আৰু জেনেৰেল যিটো এসেসমেন্ট অফ দা পিপল দে আর ম্যাচিং যেনেকে অসমত কৈছে 14টাৰ ভিতৰত 12টা পাব ইলেকশনৰ টিকট দিয়াৰ আগলৈকে কংগ্ৰেছে আমি 12টাতে আছিল টিকট দিয়াৰ পিছত আমি 13টা হৈ গলো বাট 12 আৰু 13ৰ পার্থক্যটো বহুত বেছি নাই সেইকাৰণে মই এইটোকে কম যে অপিনিয়ন পুলস ইজ অলমোস্ট মানুহৰ যিটো ধাৰণা আৰু অপিনিয়ন পুল আর ম্যাচিং এতিয়া বাকী রিজাল্টৰ পিছত চাব লাগিব।